Good morning to the students of class 9. মই আজি এইটো ভিডিঅ'ত ক্লাস 9ৰ বিহাইভ ইংৰাজী কিতাপখনৰ এখন কবিতাৰ কোৱেশ্চন আৰু আনসাৰবোৰ পঢ়াই দিছো। কবিতাখন হল দি ৰোড নট টেকেন। এখন কবিতাৰ কোৱেশ্চন আৰু আনসাৰবোৰ মই ডিটেইলছ কৈ আলোচনা কৰিছো। প্ৰতিটো লাইনে মই ধুনিয়াকৈ অসমীয়া ট্ৰান্সলেট কৰিছো আৰু লগতে ডিফিকাল্ট ওয়াৰ্ড মিনিংবোৰ মই তোমালোকক বুজাই দিছো। জাস্ট মনোযোগৰে শুনিবলৈ চেষ্টা কৰিবা দেই। প্ৰথম কোৱেশ্চনটো হল Where does the traveler find himself? Find means বিচাৰি পোৱা and traveler শব্দটোৰ অৰ্থ হৈছে বাটৰুৱা বা পথিক। তো বাটৰুৱা জনে নিজকে ক'ত বিচাৰি পাইছিল আৰু পিছৰ কোৱেশ্চনটো হল What problem does he face? Face means ইয়াত সন্মুখীন হোৱা বুজাইছে। তো ইয়াত কি বুজাইছে যে সেই ট্ৰাভেলাৰ জন that means বাটৰুৱা জন কেনেকুৱা সমস্যাৰ সন্মুখীন হৈছে। তো কোৱেশ্চনৰ আনসাৰটো মই এতিয়া বুজাই দিছো। The poet finds himself in a yellow wood where the road diverges. Diverge শব্দটোৰ অৰ্থ হৈছে বহুমুখী বা এটা পয়েন্টৰ পৰা চাৰিওফালে বিভক্ত হৈ যোৱা। Yellow wood means আমেৰিকাত থকা এখন হাবি যিখন হাবিৰ গছবোৰৰ পাতবোৰ yellow ৰঙৰ। That means autumn seasonত সেই হাবিখনৰ গছৰ পাতবোৰ yellowত লৈ পৰিৱৰ্তন হয়। And the poet কোন ইয়াত ট্ৰাভেলাৰ জনক বুজোৱা হৈছে। তো ইয়াৰ অৰ্থখিনি হল যে কবিয়ে অৰ্থাৎ বাটৰুৱা জনে নিজকে আমেৰিকাত থকা এখন ইয়েলো উড হাবিৰ মাজত বিচাৰি পাইছিল যত এটা ৰাস্তা দুটা ভাগত বিভক্ত হৈ গৈছিল। পিছৰ কোৱেশ্চনৰ আনসাৰটো হল দি পয়েট বিং ওয়ান ট্ৰাভেলাৰ কুড নট টেক বোথ দ্য ৰোডস এট এ টাইম। এট এ টাইম মিন্স একে সময়ত বিং ওয়ান ট্ৰাভেলাৰ মিন্স এজনে পথিক হৈ বা এজনে বাটৰুৱা হৈ। তো ইয়াত কি বুজাইছে যে কবিজনে এজনে বাটৰুৱা হৈ দ্যাট মিন্স এজনে ব্যক্তি হৈ তেখেতে একে সময়ত দুটা ৰাস্তাইদি খোজ কাঢ়িব পৰা নাছিল। This was a problem of choice faced by the poet. Faced by the poet means কবিৰ দ্বাৰা সন্মুখীন হোৱা and problem of choice means বাছনিৰ সমস্যা। তো ইয়াত কি বুজাইছে যে কবিয়ে ৰাস্তাটো বাছি লোৱাৰ ক্ষেত্ৰত হোৱা সমস্যাৰ সন্মুখীন হৈছিল। অৰ্থাৎ দুটা ৰাস্তাৰ ভিতৰত কবিয়ে কোনটো ৰাস্তাইদি খোজ কাঢ়িব বা কোনটো ৰাস্তাইদি যাব সেইটো বাছি লোৱাৰ সমস্যাৰ কথা ইয়াত কোৱা হৈছে যেটো সমস্যা কবিজনে সন্মুখীন হৈছিল। I move to the question number 2. Discuss what these phrases mean to you. That means তলত দিয়া ফ্ৰেজবোৰ কি অৰ্থ প্ৰকাশ কৰিছে সেইখিনি বৰ্ণনা কৰিবলৈ দিছে। প্ৰথম ফ্ৰেজটো হল a yellow wood. That means yellow woodৰ বিষয়ে ইয়াত লিখিবলৈ কৈছে। আনসাৰটো দিয়া আছে a yellow wood means an American jungle of which leaves turn yellow in the autumn season. That means ইয়েলো উড হল আমেৰিকাত থকা এখন হাবি যিখন হাবিৰ গছবোৰৰ পাতবোৰ অটাম সিজন দ্যাট মিন্স শৰৎকালৰ সময়ছোৱাত গছৰ পাতবোৰৰ ৰং হালধীয়াত পৰিৱৰ্তন হয় আৰু সেইখন হাবিকেই ইয়েলো উড বুলি কোৱা হৈছে। ফ্ৰেজ নাম্বাৰ 2 ইট ওয়াজ গ্ৰেসি এণ্ড ওয়ান্টেড ওয়্যাৰ। ওয়ান্টেড ওয়্যাৰ মিন্স নোহোৱা কাৰ্যটো বা বিষয়টো হবলৈ বিচৰাটো এণ্ড গ্ৰেসি শব্দটোৰ অৰ্থ হৈছে ঘাঁহৰে পৰিপূৰ্ণ দ্যাট মিন্স তৃণাবৃত। Okay, ফ্ৰেজটোৰ অৰ্থখিনি হল যে it was grassy and pointed where means that the road was full of grass. অৰ্থাৎ ৰাস্তাটো সম্পূৰ্ণ ঘাঁহৰে পৰিপূৰ্ণ আছিল and it appealed to the poet that it should be used by him because it was less traveled. Less travel শব্দটোৰ অৰ্থ হৈছে কমকৈ খোজ কৰাটো and appeal শব্দটোৰ অৰ্থ হৈছে আহ্বান জনোৱা বা গুহাৰি জনোৱা। ওকে, তো ইয়াত আমি বুজা পালো যে ৰাস্তাটোৱেদি যিহেতু কমকৈ খোজ কাঢ়া হৈছিল সেই কাৰণে ৰাস্তাটোৱে কবিজনক আহ্বান জনাইছে বা গুহাৰি জনাইছে তেখেতে যাতে সেই ৰাস্তাটোৱেদি খোজ কাঢ়ে। ফ্ৰেজ নাম্বাৰ 3 দি পাছিং দেয়াৰ। পাছিং দেয়াৰ ফ্ৰেজটোৰ অৰ্থখিনি তলত দিয়া হৈছে আৰু পাছিং শব্দটোৰ অৰ্থ হৈছে অতিক্ৰম কৰি যোৱা। তো অৰ্থখিনি হল দি পাছিং দেয়াৰ মিন্স ৱাকিং এলং দি ৰোড। পাছিং দেয়াৰৰ অৰ্থখিনি হল ৱাকিং এলং দি ৰোড দ্যাট মিন্স ৰাস্তাইদি খোজ কাঢ়ি যোৱাটো। দ্যাট ইজ অৰ্থাৎ দি পাছাৰ্ছ বাই হু ইউজড দি ৰোড। পাছাৰ বাই মিন্স পথিক যিসকলে ৰাস্তাটো ইউজ কৰে অৰ্থাৎ ৰাস্তাইদি খোজ কাঢ়ে। তো এক কথাত আমি ইয়াত কি বুজা পালো যে পথিকসকলে ৰাস্তাইদি খোজ কাঢ়ি যোৱাটোকে দি পাছিং দেয়াৰ বুলি কোৱা হৈছে। ফ্ৰেজ নাম্বাৰ 4 লিভছ নো ষ্টেপ হ্যাড ট্ৰডেন ব্লাক। ইয়াৰ মিনিংখিনি তলত দিয়া হৈছে। লিভছ নো ষ্টেপ হ্যাড ট্ৰডেন ব্লাক মিন্স ইয়াৰ মিনিংখিনি হল দেয়াৰ ৱাজ নো সাইন অফ ফুট ষ্টেপ ৱাকিং এলং দি ৰোড হুইচ কুড মেক ইট ব্লাক। ফুট ষ্টেপ মিন্স ভৰিৰ খোজ। তো ইয়াত কোৱা হৈছে যে এনেকুৱা কোনো ধৰণৰ ভৰিৰ খোজে এতিয়ালৈকে ৰাস্তাটো কলা ছাপ পেলোৱা নাই। দ্যাট মিন্স ৰাস্তাটোৱেদি এতিয়ালৈকে কোনেও খোজ কাঢ়া নাই। ফ্ৰেজ নাম্বাৰ 5 How way leads on to way. That means কেনেকৈ এটা ৰাস্তা আন এটা ৰাস্তাত সংযোগ হয়। ইয়াৰ মিনিংখিনি তলত দিয়া আছে। How way leads on to way means ইয়াৰ অৰ্থখিনি হল that one road is connected to another.
That means এটা ৰাস্তা আন এটা ৰাস্তাত সংযুক্ত হয় That means যদি আমি এটা ৰাস্তাইদি যাওঁ তেনেহলে নিশ্চয় আমি আন এটা ৰাস্তাৰ লগ পাম Question number 4 What do you think the last two lines of the poem mean তোমালোকে কবিতাখনৰ লাষ্টৰ দুটা লাইনে কি অৰ্থ প্ৰকাশ কৰিছে বুলি তোমালোকে ভাবা Question answer to hol the poet took one road out of the two roads that means কবিজনে দুটা ৰাস্তাৰ ভিতৰত এটা ৰাস্তাই বাছি লৈছিল he took the road which was less traveled by people আৰু তেখেতে যেটো ৰাস্তা লৈছিল সেই ৰাস্তাটো মানুহৰ দ্বাৰা কম পৰিমাণে খোজ কাঢ়া হৈছিল this was an extraordinary decision by the poet আৰু হেতু আছিল কবিজনৰ দ্বাৰা লোৱা এটা অসাধাৰণ সিদ্ধান্ত extraordinary means অসাধাৰণ The poet was very cautious while taking the decision so that he might not have to regret for his choice. Regret শব্দটো অৰ্থ হৈছে দুখ বা শোক প্ৰকাশ কৰা and cautious শব্দটো অৰ্থ হৈছে সাৱধান তো ইয়াত কোৱা হৈছে কবিয়ে তেখেতৰ সিদ্ধান্ত লোৱা যথেষ্ট সাৱধান যাতে তেখেতৰ সিদ্ধান্তত তেখেতৰ আৰু কেতিয়াও regret অৰ্থাৎ দুখ কৰিব নেলাগে Okay, to my dear students, তোমালোকৰ textual question and answer বোৰ ইয়াতে সমাপ্ত হল মই তোমালোকৰ বাবে কিছুমান important additional question আৰু হিয়তৰ answer বোৰ ইয়াত দিছো যিবোৰ তোমালোকৰ examinationৰ কাৰণে খুব important হয় গতিকে তোমালোকে চাই লবা প্ৰথম questionটো হল where did the road bend that means ৰাস্তাটো ক'ত ভাঁজ হৈ গৈছিল bend শব্দটো অৰ্থ হৈছে ভাঁজ হৈ যোৱা আনসাৰটো হল the road bent in the undergrowth means গুল্ম গছ বা জোপোৱা গছৰ তলৰ কথা কৈছে যে ৰাস্তাটো জোপোৱা গছ বা গুল্ম গছৰ তলেদি bend হৈ গৈছিল Question number 2 why could the poet not travel both the roads that means কবিজনে কিয় দুটা ৰাস্তাইদি খোজ কাঢ়িব পৰা নাছিল আৰু এই কোৱেশ্চনটো এটা অৰ কোৱেশ্চন দি আছে why was the poet sorry that means কবিজনে কিয় দুখ প্ৰকাশ কৰিছিল Okay question answer to hol the poet could not travel both the roads because কবিয়ে দুটা ৰাস্তাইদি খোজ কাঢ়িব পৰা নাছিল কাৰণ he was one traveler তেখেত এজনে ব্যক্তি আছিল এজনে বাটৰুৱা আছিল and being one আৰু এজনে হৈ প্লাই it was impossible for him at a time to travel along both the roads আৰু তেখেতৰ বাবে একেটা সময়তে দুটা ৰাস্তাইদি খোজ কাঢ়াটো সম্পূৰ্ণৰূপে অসম্ভৱ আছিল so he was sorry যাৰ বাবে কবিয়ে দুখ প্ৰকাশ কৰিছে কাৰণ তেখেতে দুটা ৰাস্তাইদি যাব পৰা নাছিল Question number 3 which road did the poet take কবিয়ে কোনটো ৰাস্তা বাছি লৈছিল আনসাৰটো হল out of the two roads দুটা ৰাস্তাৰ ভিতৰত the poet took the one কবিয়ে এটা ৰাস্তা লৈছিল which was less traveled যেটো ৰাস্তা কম পৰিমাণে খোজ কাঢ়া হৈছিল less travel means কম পৰিমাণে খোজ কাঢ়া that means যেটো ৰাস্তাইদি কম সংখ্যক মানুহে খোজ কাঢ়িছিল সেই ৰাস্তাটোৱে কবিয়ে বাছি লৈছিল Question number 4 how were the two roads to the poet that means কবিৰ বাবে ৰাস্তা দুটা কেনেকুৱা আছিল আনসাৰটো হল the two roads were similar to the poet similar means সদৃশ দুটা ৰাস্তা কবিৰ কাৰণে একেই আছিল both of the roads were lying fresh and fair as they were untrodden till that morning that means দুটা ৰাস্তা fresh আৰু fair আছিল that means একেই আছিল কাৰণ সিদিনা ৰাতিপুৱালৈকে দুটা ৰাস্তাইদি কোনেও খোজ কাঢ়া নাছিল that means কাৰো ভৰিৰ ছাপ পৰা নাছিল Only difference was that one road was grassy and less traveled and the other one was frequently traveled. Frequently শব্দটোৰ অৰ্থ হৈছে সঘনে and difference শব্দটোৰ অৰ্থ হৈছে পাৰ্থক্য তো দুটা ৰাস্তাৰ মাজৰ পাৰ্থক্য আছিল যে এটা ৰাস্তা ঘাঁহৰে পৰিপূৰ্ণ আছিল আৰু কম সংখ্যক খোজ কাঢ়া হৈছিল আৰু আনটো ৰাস্তা সঘনে খোজ কাঢ়া হৈছিল এইখিনি হল ৰাস্তা দুটাৰ মাজত পাৰ্থক্য আৰু কবিয়ে ৰাস্তা দুটাৰ পাৰ্থক্য এইখিনি দেখিছিল Question number 5 How was the wood? Wood means ইয়াত বনখনক বুজোৱা হৈছে যে বনখন কেনেকুৱা আছিল আনসাৰটো হল the wood was yellow colored যে বনখনৰ ৰং হালধীয়া ৰঙৰ আছিল that means বনখনত থকা গছবোৰৰ পাতৰ ৰংবোৰ হালধীয়াত পৰিৱৰ্তন হয় কোনটো সময়ত autumn seasonত that means শৰৎ কালৰ সময়ছোৱাত গছৰ পাতবোৰ হালধীয়া ৰঙৰ পৰিৱৰ্তন হয় সেই কাৰণে কোৱা হৈছে woodখন yellow colored আছিল next questionটো হল who is the writer of the poem the road not taken Road not taken কবিতাখনৰ কবি গৰাকী কোন আনসাৰটো হল Robert Frost is the poet of the poem The Road Not Taken The Road Not Taken কবিতাখনৰ কবি গৰাকীৰ নাম হল Robert Frost This is the last question and this is also most important question for your examination question number 7 where did the road diverge that means ৰাস্তাটো ক'ত ডাইভাৰ্ট হৈছিল বিভাজন হৈ গৈছিল আনসাৰটো হল the road diverged in a yellow wood ৰাস্তাটো এখন হালধীয়া হাবিৰ মাজত বিভক্ত হৈ গৈছিল
ওকে তো মাই ডিয়াৰ ষ্টুডেণ্টছ কুৱেশ্যনৰ আনচাৰবোৰ ইয়াতে সমাপ্ত হ'ল তোমালোকে যদি কুৱেশ্যনৰ আনচাৰবোৰৰ পৰা উপকৃত হৈছা তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা লগতে ছাবস্ক্ৰাইব কৰিবা আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে তোমালোকৰ বাবে মই যিবোৰ ভিডিঅ' বনাম সেইবোৰ যাতে সোনকালে তোমালোকৰ ওচৰলৈ আহি যায় তো আজিলৈকে এইখিনিয়ে ধন্যবাদ হেভ আ গুড ডে